নমস্কাৰ, স্বৰচিত কবিতা, কবিতাৰ শিৰোনাম আকাশ। শেষ নোহোৱা আকাশৰ সমান বহল কোন হ'ব? আকাৰ নোহোৱা এই আকাশৰ সমান ধুনীয়া কোন হ'ব? নিযুত বিশ্ব ব্ৰহ্মাণ্ড বুকুত সাবটি এই আকাশৰ সমান চহকী কোন হ'ব? কোনেও ধ্বংস কৰিব নোৱাৰা এই আকাশৰ সমান আয়ুস কাৰ হ'ব? কোনো ৰং নলগোৱাকৈ নীলাবোৰৰ দৰে এই আকাশৰ সমান ৰঙীন কোন হ'ব? প্ৰকাণ্ড বেলিটোক কোলাত লৈ ফুৰা এই আকাশৰ সমান শক্তিশালী কোন হ'ব? মেঘৰ গাজনিৰে পৃথিৱী কঁপোৱা এই আকাশৰ সমান সংকাৰ হ'ব? আকাশৰ সমান মৰমীয়াল কোন? 200 ৰাতি নিচুকাব তৰাৰ দলিচা পাৰি শুৱাই থব দুখবোৰক। সকলোৱেই শেষত আকাশৰ লগত মিলি যাব। এদিন সকলো আকাশ হ'ব। ধন্যবাদ।